লগাস আজি কাম হৈ আছে রং পেইন্টিং মানে এই খাদ বাংকা বাংকা বিলাক রং দিবলগিয়া হৈছে রং দিবলে পাইছো আৰু এটো ওয়েনসি খাদ জিটত কাম লাগি আগতে ভিডিও বনাইছো আপোনালোকে চাব এবলাক রং মাই আছে এটা এটো রং আৰু ইয়াতে মাইবলগিয়া আছে এবলাক বাংকা বাংকা রং আৰু ইয়াৰ বাংকা ভিতৰতো কাম হৈ গৈছে পুৰা এখন গোটেই প্লাইবোৰ্ড অঁতৰাবলগীয়া আছে মাক প্লাইবোৰ্ড এইবিলাক প্লাইবোৰ্ড গোটেই পচি গ'ল পানীত থাকি থাকি এইখন গোড়া হৈ গৈছে কালা ফকটীয়া কাম মানে ফকটীয়া কাম মাত্ৰ 1500 টকা চুল গৈ দিছে কিন্তু যে এইখন এ চি এইখন হৈ গৈছে এ চি বৰবাদ এইখন ওৱেন জি চি ওৱেন জি চি ঘৰ বুলি ক'ব লাগিব কি ঘৰ বাংকা বাংকা বুলি কয় আৰু গৰম কাৰেণ্ট নাই ইয়াত ফেন এখন এনেই ওলমাই থৈছে এখন লঠঙা মাৰিছে কিন্তু মাল পেলাব লাগিব এতিয়া